ছাত্রছাত্রীসকলে আলোচনা কৰিছোঁ শংকৰদেৱ বিদ্যাৰ অষ্টম শ্ৰেণী গণিত অধ্যায় 8A-ৰ 3 নম্বৰ বস্তুটো। ইয়াৰ আগতে যিসকলে মোৰ চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰিব আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। দিয়া আছে এটা ট্ৰেপিজিয়ামৰ সমান্তৰাল বাহুৰ দুটাৰ দিশ 48 চেণ্টিমিটাৰ আৰু 72 চেণ্টিমিটাৰ। ট্ৰেপিজিয়ামটোৰ কালি 480 বৰ্গ চেণ্টিমিটাৰ হ'ল। 480 বৰ্গ চেণ্টিমিটাৰ বুলি ট্ৰেপিজিয়ামটোৰ কালি দি দিছে। এতিয়া সমান্তৰাল বাহু দুটাৰ মাজৰ দূৰত্ব, যে সমান্তৰাল বাহু বুলি ক'লে এটা এ আৰু এটা বিৰে বুজাম, আৰু মাজৰ কালিটো দি থৈছে হয় না, সম্পূৰ্ণ সূত্ৰ ব্যৱহাৰ কৰি কালিটো উলিয়াই থৈছে। তাৰপিছতে সমান্তৰাল বাহু দুটাৰ মাজৰ দূৰত্ব তাৰমানে উচ্চতাটো উলিয়াব লাগে, উচ্চতাটো এইচেৰে বুজাম, ঠিক আছে। তাকে আমি সূত্ৰত প্ৰয়োগ কৰি ল'ম, তাৰপিছত অংকটো কৰিব পাৰিম। এতিয়া আহা, ট্ৰেপিজিয়ামটোৰ সমান্তৰাল বাহু দুটাৰ জোখ এ 48 চেণ্টিমিটাৰ, বি 72 চেণ্টিমিটাৰ, আৰু সিহঁতৰ মাজৰ বাহু দুটাৰ মাজৰ দূৰত্ব উলিয়াব লৈছে। মাজৰ দূৰত্বটো এইচ, মানে উচ্চতা উলিয়াব লাগিব। এতিয়া প্ৰশ্নমতে ট্ৰেপিজিয়ামটোৰ কালি 480 বৰ্গ চেণ্টিমিটাৰ। এতিয়া আমি সেই ট্ৰেপিজিয়ামৰ কালিৰ সূত্ৰটো কালিটো উলিয়াই থোৱা আছে, আমি সূত্ৰটো প্ৰয়োগ কৰি সেইটো হয় বুলি দেখুৱাম। তেতিয়া ট্ৰেপিজিয়ামৰ কালিৰ সূত্ৰটো হৈছে, ইমপ্লাইছ দি ল'ম, ইমপ্লাইছ দি হাফ ইনটু এ প্লাছ বি ইনটু এইচ ল'ব লাগিব, হ'ল মানে এ আৰু বি সমান্তৰাল বাহু দুটাৰ যোগফল আৰু উচ্চতাটো এইচ পূৰণ কৰি পেলাই এইটো ওলাই বুলি দেখুৱাব লাগে, সমান 480 বুলি দেখুৱাল, হ'ল। এইটো চেণ্টিমিটাৰটো বাৰে বাৰে লিখি থাকিব নালাগে, যিটো কালিটো উলিয়াই থোৱা আছে, গতিকে আমি সূত্ৰমতে দেখুৱাওঁ যে এই সূত্ৰমতে এইটো ওলাই বুলি দেখুৱালোঁ। তাৰপিছতে ইয়াৰ কি কি মান দিয়া আছে সেইবোৰ পাতি যাম। হাফ এ দিয়া আছে 48, বি দিয়া আছে 72, হ'ল, বেকেট ক্লোজ ইনটু এইচ, এইচ আমি উলিয়াব লাগিব, গতিকে এইটো এইচ বুলি পাতি ৰাখিম, সমান 480। এতিয়া 2×1 ভিতৰটো এতিয়া যোগ কৰিম, এতিয়া দুইটো ইয়ালৈ লৈ গ'লে 50 হ'ব, 50×70=120, পূৰণ 120 পূৰণ এইচ সমান 480। ইয়াত এইটো আমি এইটো পূৰণ কৰি ল'ব পাৰোঁ, নকৰাকৈও কৰিব পাৰোঁ, পূৰণ কৰিলে এটা লাইন দীঘল হৈ যাব, বাৰু কৰি দিওঁ। 120 × 120 পূৰণ এইচ, কিছুমানে ইয়াতো কটা কাটি কৰে, মই নকৰাকৈ কৰিম, সমান 480। এতিয়া চাবা, এইচৰ লগত 2×120 পূৰণ হৈ আছে, এইচৰ লগত 2×120 পূৰণ হৈ, গতিকে মই এইচটো ৰাখি থৈ দিম, এইচটো ৰাখি ই পূৰণ হৈ আছে, গতিকে সিফালে ওলোটাকৈ পূৰণ কৰি দিম। তাৰমানে পূৰণ হৈ থাকিলে হৰণ হয়, পূৰণ হৈ থাকিলে হৰণ হয়, ই পূৰণ হৈ থকাৰ কাৰণে হৰণ হৈছে, কিন্তু হৰণটোতো পূৰণ হ'ব, হৰণটো পূৰণ হৈ আকৌ ওলোটা হৈ গৈছে, সেইকাৰণে এইটো হ'ল। তাৰপিছতে এতিয়া এই শূন্য আৰু এই শূন্য কাটি দিম, থাকিল 12×4×48, কটা কাটি হৈ গ'ল। এতেকে এইচ সমান 4×8 পালোঁ, এইচৰ মান আমি 8 পালোঁ। এইচ কি আছিলে? এইচ আছিলে মাজৰ দূৰত্ব, এতেকে সমান্তৰাল বাহু দুটাৰ মাজৰ দূৰত্ব সমান 8 চেণ্টিমিটাৰ, ঠিক আছে, সমান্তৰাল বাহুটাৰ মাজৰ দূৰত্ব 8 চেণ্টিমিটাৰ বুলি লিখি দিছোঁ। সকলোৱে নিশ্চয় বুজি পাইছে, ধন্যবাদ।